সাবস্ক্রাইব করক টিকে মাইন্ড চ্যানেলক আর বেল বটন দবাওক যাতে ভিডিও নোটিফিকেশন সকলত কই আগত পায়। হ্যাঁ নমস্কার বন্ধু বান্ধবী সকল, আপনার যদি ব্যাংকত একটা অ্যাকাউন্ট আছে সেয়া যিকোনো ব্যাংক হব পারে, তেন্তে আপনার ব্যাংকর অ্যাকাউন্ট কাটি দিয়া হব বা ডিএক্টিভ করে দিয়া হব। কেটামান নিয়ম আপনাদের যদি পালন নকরে, সেই কেটা নিয়ম নো কি মই আজি ইয়ার বিষয়তে কম। গতিকে বন্ধু বান্ধবী সকল, মই শ্রীপান্তে কৈ আপোনালোকে চাই আছে টিকে মাইন, আহক আরম্ভ করো আজির ভিডিও। বন্ধু বান্ধবী সকল, আপনার হয়তো সকলোরে ব্যাংকত একটা অ্যাকাউন্ট আছে, কিন্তু বন্ধু বান্ধবী সকল আপনার ব্যাংকর অ্যাকাউন্ট কাটি দিয়া হব পার্মানেন্টলি রিজার্ভ ব্যাংক অফ ইন্ডিয়ার তরফৰ পৰা। বন্ধু বান্ধবী সকল, সেই কেইটা নিয়ম ফলো নকৰিলেহে কাটিব। নিয়ম কেইটানো কি বন্ধু বান্ধবী সকল, আপোনালোকৰ হয়তো জনধন আঁচনিৰ বিষয়ে শুনিছে। জনধন আঁচনিৰ অধীনত বহুতো একাউণ্ট খোলা হৈছিলে আমাৰ চৰকাৰৰ ফালৰ পৰা, মোদী চৰকাৰৰ ফালৰ পৰা কিছুমান টকা দিব বুলি আপোনালোকক জনধনৰ আঁচনিৰ একাউণ্ট খোলা হৈছিলে, যাৰ জৰিয়তে নেকি আপোনালোকে প্ৰতি মাহে 12 টকাকৈ ডিপজিট কৰিব লাগে আৰু সেই 12 টকাটো আপোনালোকৰ একাউণ্টৰ পৰা অট'মেটিকলি কাট খাই যায় জনধন আঁচনিৰ জৰিয়তে। গতিকে প্ৰায়বোৰ প্ৰায় 30 লাখ একাউণ্টৰ, সেই জনধন আঁচনিৰ প্ৰায় 30 লাখ একাউণ্টৰ 12 টকাৰ তলত পইচা আছে আৰু কোনো ধৰণৰ লেনদেন নকৰে। গতিকে যিসকল নেকি 30 লাখ ইউজাৰৰ সেই 12 টকাতকৈ তলত এমাউণ্ট আছে, গতিকে তেওঁলোকৰ একাউণ্টসমূহ কাটি দিয়া হ'ব আৰু তেওঁলোকে ভৱিষ্যতে কোনো ধৰণৰ চৰকাৰৰ এনেধৰণৰ আঁচনিৰ পৰা বিৰত থাকিব লাগিব বা কোনো ধৰণৰ আঁচনিৰ সুবিধা লাভ নকৰে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি এখন জনধন আঁচনিৰ একাউণ্ট আছে তেনেহ'লে আপোনালোকে প্ৰতি মাহে অতি কমেও 50 টকা বা 100 টকা হ'লেও ডিপজিট কৰক, তেতিয়া আপোনালোকৰ 12 টকাটো কাটিব আৰু তাৰ ফলত আপোনালোকৰ একাউণ্টটো জীৱিত হৈ থাকিব। আৰু আনহাতে যিমানবোৰ একাউণ্ট আপোনাৰ বাহিৰা যিমানবোৰ জনধন আঁচনিৰ অধীনত নথকা যিমানবোৰ একাউণ্ট থাকে, যিমানবোৰ একাউণ্টত নেকি এই 1-2 মাহলৈ কোনো ধৰণৰ লেনদেন নকৰে, কোনো ধৰণৰ পইচা ডিপজিট নকৰে, পইচা উদ্ধাৰ নকৰে, গতিকে তেওঁলোকৰ একাউণ্টসমূহ কাটি দিয়া হ'ব ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ তৰফৰ পৰা। গতিকে বন্ধু বান্ধৱীসকল, চৰকাৰৰ ফালৰ পৰা ওলাই অহা এইটো এটা নতুনকৈ নিয়ম, গতিকে নিয়মটো ফ'ল' কৰক আৰু আপোনাৰ একাউণ্টটো জীৱিত ৰাখক। যদি এই নিয়মটো আপোনালোকে ফ'ল' নকৰে তেন্তে আপোনাৰ একাউণ্টটো ডিএক্টিভ কৰি দিয়া হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলোকে মোৰ পৰিয়ালৰ নতুন হৈছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্রাইব কৰিব। ধন্যবাদ, জয় অসম।